মোৰ হিয়াৰ এটি গান তুমি। হিয়াৰ ভাজে ভাজে আজি তোমাক লৈ অজস্ৰ সপোন মোৰ। দুচকুত কত সপোন অনায়াসে ৰচি যাওঁ আজি তোমাৰ নামত। তুমি জানো জানা? এবাৰ মাথো এবাৰ চকু মেলি চোৱাচোন, কিজানিবা মোৰ হিয়াত মৰম হৈ ৰৈ থকা তোমাৰ সেই প্ৰতিচ্ছবি দেখা পোৱা। কোলাহলপূৰ্ণ পৃথিৱীক আজি চিঞৰি চিঞৰি জনাই দিব খোজো, ইয়াত অহৰহ ধ্বনিত হোৱা মিঠা এটি গীত তুমি। মোৰ মনৰ মাজৰ ভয়বোৰৰ মাজৰ সাহস তুমি। নাজানো কিয় বাৰে বাৰে আজি সকলোতে ধ্বনিত হয় মোৰ মৰমৰ আকাশখনৰ সেই সন্ধ্যা তৰাটিও যেন তুমি। মোৰ মৌন দুটি ওঠৰ মাজত লুপ্ত হৈ ৰোৱা শব্দও তুমি। জীৱনৰ বাটত আগবঢ়াৰ প্ৰেৰণা তুমি। পুনৰ আজি তোমাক সুধিব বিচাৰোঁ, কোমল হিয়াৰ গভীৰত কেনেকৈ থিতাপি ললাহি? কাহানিও বুজিবই নোৱাৰিলোঁ। জানানে, তোমাতেই বিলীন হ'বৰ মন আজি এই হিয়াৰ। জিলিকি ৰ'বৰ মন প্ৰতি পলতেই তোমাৰ সাহস হৈ। হিয়াৰ সকলো যেন আজি তোমাতেই থমকি ৰয়। দুখৰ প্ৰতি টুকুৰা ডাৱৰক ঠেলি পঠোৱাৰ মন আজি তোমাৰ পৰা প্ৰতিবাদিয়া এই হিয়াৰ। ৰবানে তুমি সদায় মোৰ হিয়াৰ ভাজে ভাজে মোৰ ভাল লগা গানটি হৈ, মোৰ হিয়াৰ সেই মিঠা অনুভৱ হৈ, দুচকুৱে সদায় দেখি থকা মোৰ ভাল লগা সপোনটো হৈ। তুমিও বুজিবা জানা, যিদিনা এটি ভাগৰুৱা পক্ষী হৈ ডেউকা মেলি তোমাৰ হীৰাত জিৰামগৈ, সেইদিনা হয়তো তুমিও বুজিবা, সঁচাই মোৰ হিয়াৰ এটি গান আছিলা তুমি। সেই গান কেৱল মোৰ আছিল, মাথো মোৰ আছিল মোৰ হিয়াৰ।